এবাৰ ৰানি নৰহৰ প্ৰসংগ কেন্দ্ৰীয় মন্ত্ৰী ৰানি নৰহৰ দমকল দিছিল বুলে মাজুলীত দমকলত আপুনি টিপিলে কোনো পানীয়ে নোলালে আচলতে দমকল দিছিলে নাই তাকলৈ প্ৰশ্ন হৈছে এই বিষয়ে পাবলিক একাউণ্টছ কমিটি যোৰ অধ্যক্ষ আছিল ৱাজিদ আলী চৌধুৰী তেওঁ সমগ্ৰ বিষয়টো তদন্ত কৰিবলৈ আচলতে মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলক দিছিল ইয়াতে কংগ্ৰেছ ক্ষুণ্ণ হৈ পৰিছিল হৈ ৱাজিদ আলী চৌধুৰীক পি এছ চিৰ পৰা আঁতৰাই ৰানি নৰহৰ স্বামী ভৰত নৰহ নিজে পি এছ চিৰ সদস্য হৈ পৰিছিল কিন্তু ইতিমধ্যে সময় হৈ গৈছিল গোচৰটো ল'লে ভিজিলেন্সে ভিজিলেন্সে গোচৰ লোৱাৰ পিছত ৰানি নৰহক কালি চমন জাৰি কৰিছিল আৰু ইয়াৰ পিছত ৰানীক লৈ সৃষ্টি হৈছে বিতৰ্কৰ ৰানি নৰহ কালি ভিজিলেন্সৰ কাৰ্যালয়ত গৈ পেলাই কৈছিল মোক যিবোৰ প্ৰশ্ন কৰিছে সেইবোৰ প্ৰশ্ন মই ছেটিছফাইড আৰু মই যিবোৰ উত্তৰ দিলোঁ সেইবোৰ উত্তৰ তেওঁলোক ছেটিছফাইড মোক বোধহয় নামাতে ৰানি নৰহে আচলতে মিছা কথা কৈছিল ৰানি নৰহক নিৰ্দিষ্ট কাগজ কৰা আজি ভিজিলেন্সৰ কাৰ্যালয়লৈ মতা হৈছিল কিন্তু ৰানি নৰহ উপস্থিত নহ'ল উপস্থিত হ'ল ৰানি নৰহৰ অধিবক্তা অধিবক্তাই ক'লে ৰানি নৰহ সাংঘাতিক অসুস্থ হস্পিটেলাইজ হ'ব লাগিব কালি পৰ্যন্ত সুস্থ সবল হৈ থকা প্ৰাক্তন সাংসদ ৰানি নৰহ এপিয়াৰ কৰিবৰ কাৰণে বাইদেউৰ গা বেয়া আৰু মেডিকেল চাৰ্টিফিকেট লৈ আৰু এখন ৰিকুৱেষ্ট কৰি টাইম এক্সটেনশ্যনৰ কাৰণে আমি আহিছিলোঁ আমাক এ পি এছ ছাৰে এখন ৰিচিভ কৰিলে আৰু ক'লে যিহেতু আমি অফিচিয়েলি আপোনাক জনাম একদিনৰ দুদিনৰ ভিতৰত ছেকেণ্ড টাইমটো দিয়া হ'ব সেই ডেটত আকৌ বাইদেউ আহিব লাগিব আপুনি কিবা বিশেষ পত্ৰ এখন আজি লৈ আহিছিলে নেকি বিশেষ পত্ৰ মিনছ আপোনালোকে জানে যেতিয়া 41A নটিচটো দিয়া হয় এইটোৰ কমপ্লায়েঞ্চৰ কাৰণে আপুনি মেণ্ডেটৰি প্ৰচিজাৰটো ফ'ল' কৰিব লাগে যদি আপোনাৰ হেল্থ ইছ্যু এক্সিজেঞ্চি কিবা ছাৰ্ভিচৰ কাৰণে যদি আপুনি আহিব নোৱাৰে এইটো আপুনি ডিউটি বাউণ্ড আপোনাৰ এগেইনষ্টত যিহেতু কেছ ৰেজিষ্টাৰ্ড হৈ আছে আপুনি অফিচাৰক আহি জনাব লাগে ৱেল ইন এডভান্স বাইদেউৰ যিহেতু গা বেয়া আৰু হস্পিটেল এডমিশ্যন হ'ব এইটো কাৰণে বাইদেউয়ে লেটাৰ এখন দি লগত মেডিকেল চাৰ্টিফিকেট দি ৰিকুৱেষ্ট কৰিছে যে মোক টাইমটো অলপ 3 সপ্তাহ 3 উইকছৰ কাৰণে এক্সটেনশ্যন দিবৰ কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ পাৰ্চনেলি আৰু এই ৰিকুৱেষ্টখনত মানা হ'ব বুলি কৈছে আৰু ছেকেণ্ড নটিচটো ডেট দিয়া হ'ব বুলি কৈছে এইটো প্ৰচিজাৰ যেতিয়া 41A নটিচটো দিয়া হয় ৰাইটিঙত দিয়া হয় টাইম দিয়া হয় ডেট দিয়া হয় ফিক্স ডেটত দিয়া হয় আজিৰ ডেট আছিলে এতিয়া এছ পি মেডাম নাই আকৌ ডিচিশ্যন হ'ব ডিচিশ্যন হৈ পেলাই নেক্সট ডেটটো মই কিন্তু আমাৰ আয় অফিচাৰজনে আমাক নটিচখন দিছিলে তেখেতৰ লগত মই ৰিকুৱেষ্ট কৰিছিলোঁ এক্সটেনশ্যনৰ কাৰণে আৰু তেখেতে কৈছে মোক যিহেতু আপোনালোকে হেল্থ ৰিজন দি পেলাই লেটাৰ দিছে সেইখন আমি অফিচিয়েলি ৰিচিভ কৰিছোঁ আমি আমাৰ কৰ্তৃপক্ষৰ লগত কথা পাতিম যি ডিচিশ্যন হয় আপোনালোকক আকৌ থ্ৰু লেটাৰ দি টাইম দি জনোৱা হ'ব